সকলোলৈকে নমস্কাৰ জনাইছো আজি আমি ভিডিওটো আলোচনা কৰিবলৈ লৈছো ক্লাছ 10ৰ অসমীয়া পাঠ্যপুথিৰ অন্তৰ্গত সাধাৰণতে পৰীক্ষাত খুব সঘনে আহি থকা কিছুমান ব্যাকৰণৰ আলোচনা লৈ মই কেবাটাও বছৰৰ কোৱেশ্চন পেপাৰ সংগ্ৰহ কৰি এই ভিডিওটো নিৰ্মাণ কৰিছো গতিকে প্ৰথমৰ পৰা শেষলৈকে চাব আজি আমি আলোচনা কৰিম মধ্যনীয় ন আৰু মধ্যনীয় খ হোৱাৰ কাৰণ আৰু ব্যাস বাক্যসহ সমাসৰ বিষয়ে ভিডিওটোত আলোচনা কৰিম তেন্তে পলম নকৰোঁ আহক ভিডিওটো আৰম্ভ কৰোঁ মূৰ্ধন্য ন আৰু মূৰ্ধন্য খ হোৱাৰ কাৰণ এই প্ৰশ্নটোৰ উত্তৰ হলহলীয়াকৈ জানিবলৈ হ'লে আমি জানিব লাগিব নত্ববিধি আৰু খত্ত্ববিধিৰ নিয়মাৱলীসমূহৰ বিষয়ে নত্ববিধি আৰু খত্ত্ববিধিৰ নিয়মাৱলীসমূহৰ ওপৰত মই এটা ভিডিঅ' সুন্দৰকৈ বনাই থৈ দিছোঁ ডেছক্ৰিপশ্যনত লিংক দিছোঁ তাৰ পৰা তোমালোকে ভিডিঅ'টো চাই ল'লে নত্ববিধি আৰু খত্ত্ববিধিৰ সকলো সমস্যা দূৰ হ'ব মই আজি এই ভিডিঅ'টোত মাত্ৰ পৰীক্ষাত সঘনে আহি থকা মূৰ্ধন্য ন আৰু মূৰ্ধন্য খ হোৱাৰ কাৰণসমূহৰ বিষয়েহে আলোচনা কৰিম প্ৰথমটো হৈছে ঋণ তৃণ ৰিৰ পাছত থকা দন্তীয় ন মূৰ্ধন্য নহয় অৰ্থাৎ ঋণটোতো আমি দেখিবলৈ পাইছোঁ যে ঋটোৰ পাছত আছে তৃণটোতো আমি ঋকাডালৰ পাছত অৰ্থাৎ ঋটোৰ পাছতে মূৰ্ধন্য নটো দেখিবলৈ পাইছোঁ গতিকে ঋণ তৃণ ৰিৰ পাছত থকা দন্তীয় ন কি হৈ গৈছে মূৰ্ধন্য ন হৈ গৈছে ঠিক তেনেকৈ কাৰণ ধৰণ কাৰ মূৰ্ধন্য ন ধ ৰ মূৰ্ধন্য ন ঠিক তেনেকৈ ৰৰ পাছত থকা দন্তীয় ন মূৰ্ধন্য ন হোৱা দেখিবলৈ পাইছোঁ শ্ৰী স্বৰ্ণেকো একেই কথা অ আ ভিন্ন অইন স্বৰবৰ্ণ ক অথবা ৰৰ পিছত থকা দন্তীয় স মূৰ্ধন্য স হৈছে এইটো খত্ত্ববিধি হয় ঠিক তেনেকৈ বৰষুণ কৃষ্ণ এতিয়া মূৰ্ধন্য সৰ পিছত থকা দন্তীয় ন মূৰ্ধন্য ন হৈছে বৰষুণ মূৰ্ধন্য সৰ পিছত থকা যিটো দন্তীয় ন সেইটো মূৰ্ধন্য ন হৈ গৈছে ঠিক তেনেকৈ কৃষ্ণটোৰ একেই মূৰ্ধন্য সৰ পিছত থকা মূৰ্ধন্য ন দন্তীয় ন মূৰ্ধন্য ন হৈছে ঠিক তেনেকৈ ৰামায়ণ নাৰায়ণ উত্তৰায়ণ পৰায়ণ উত্তৰ চন্দ্ৰ পৰ নৰ আৰু ৰাম শব্দৰ পিছত থকা অইন শব্দৰ দন্তীয় ন মূৰ্ধন্য ন হয় যেনেকৈ উত্তৰৰ পাছত কি আছে অইন শব্দ আছে উত্তৰায়ণ ঠিক তেনেকৈ চন্দ্ৰৰ পাছত অইন শব্দৰ দন্তীয় ন মূৰ্ধন্য ন হৈছে পৰৰ পাছত অইন শব্দ পৰায়ণ ঠিক তেনেকৈ ৰাম শব্দৰ অইন শব্দৰ পাছত ৰামায়ণ ৰামায়ণ ঠিক তেনেকৈ ঋষভ ঋষি ঋষভ ঋষি ঋ পৰৱৰ্তী দন্তীয় স মূৰ্ধন্য স হয় ঋষভ অৰ্থাৎ ঋটোৰ পাছত কি আছে দন্তীয় স আছে সেই দন্তীয় সটো কি হৈ গৈছে মূৰ্ধন্য স হৈ গৈছে ঋৰ পাছত থকা দন্তীয় স মূৰ্ধন্য স হয় কৃপণ ঋ আৰু দন্তীয় ন মাজত প বৰ্গ থাকিলে দন্তীয় ন মূৰ্ধন্য নহয় অৰ্থাৎ ঋ আৰু দন্তীয় নৰ মাজত কি আছে প বৰ্গ আছে আমি দেখিবলৈ পাইছোঁ কি প মূৰ্ধন্য ন অৰ্থাৎ ক আৰু ঋ আৰু মূৰ্ধন্য ন অৰ্থাৎ দন্তীয় নৰ মাজত কি আছে প বৰ্গ আছে গতিকে প বৰ্গ যদি থাকে সেই দন্তীয় নটো কি হৈ যাব মূৰ্ধন্য ন হৈ যাব সেইকাৰণে কৃপণ মূৰ্ধন্য ন হৈছে ঠিক তেনেকৈ প্ৰণাম পৰিণাম প্ৰ পৰি পাছত থকা নাম শব্দৰ দন্তীয় ন মূৰ্ধন্য ন হয় প্ৰটোৰ পাছত পৰিটোৰ পাছত যিটো নাম শব্দ আছে সেই নাম শব্দৰ দন্তীয় ন মূৰ্ধন্য ন হৈছে ঠিক তেনেকৈ সুষম বিষম সু আৰু বি উপসৰ্গৰ পিছত থকা দন্তীয় স মূৰ্ধন্য স হয় সু আৰু বি উপসৰ্গৰ পিছত থকা দন্তীয় স মূৰ্ধন্য স হয় ঠিক তেনেকৈ অপৰাহ্ন অপশব্দৰ পাছত থকা অহ্ন শব্দৰ দন্তীয় ন মূৰ্ধন্য ন হয় অপশব্দৰ পাছত থকা অহ্ন শব্দৰ দন্তীয় ন মূৰ্ধন্য নহয় সেইকাৰণে অপৰাহ্ন মূৰ্ধন্য ন হৈছে ঠিক তেনেকৈ যুধিষ্ঠিৰ আৰু ভূমিষ্ঠ ভূমি যুধি শব্দৰ পাছত থকা স্থিৰ শব্দৰ দন্তীয় স মূৰ্ধন্য স হয় ভূমিটোৰ পাছত স্থিৰ যিটো শব্দ আছে ভূমিষ্ঠ মূৰ্ধন্য সঠাস্থ হৈছে দন্তীয় সটো আচলতে মূৰ্ধন্য স হৈ গৈছে ভূমিষ্ঠ যুধিষ্ঠিৰ ঠিক তেনেকৈ সুপৰ্ণখা সুৰ্প শব্দৰ পাছত থকা নখা শব্দৰ দন্তীয় ন মূৰ্ধন্য ন হয় কষ্ট দৃষ্টি প্ৰতিষ্ঠা অনুষ্ঠান মূৰ্ধন্য ত আৰু মূৰ্ধন্য থৰ লগত মাথোন মূৰ্ধন্য খ যোগ হয় ইয়াত মই শ্লেছ এইটো কাৰণে ব্যৱহাৰ কৰিছোঁ কাৰণ কষ্টটো কেতিয়াবা দি দিয়ে কেতিয়াবা আকৌ দৃষ্টিটো দি দিয়ে কেতিয়াবা প্ৰতিষ্ঠান কেতিয়াবা অনুষ্ঠান ইয়াত গোটেইকেইটা মানে আগতে পৰীক্ষাত অহা দেখিবলৈ পোৱা গৈছে সেইকাৰণে মই গোটেইকেইটাৰ বস্তুকেইটা একেই কাৰণে সেইকাৰণে মই শ্লেছ ব্যৱহাৰ কৰিছোঁ এতিয়া কষ্ট দৃষ্টি প্ৰতিষ্ঠা অনুষ্ঠান মূৰ্ধন্য ত আৰু মূৰ্ধন্য থৰ লগত মাথোন মূৰ্ধন্য খ যোগ হৈছে ইয়াত কষ্টটো মূৰ্ধন্য ক্ষয়ত্ৰয়াস্ত দৃষ্টিটো মূৰ্ধন্য ক্ষয়ত্ৰয়াস্ত অৰ্থাৎ মূৰ্ধন্য ত আৰু মূৰ্ধন্য থৰ লগত কি লাগে মূৰ্ধন্য খহে যোগ হয় ঠিক তেনেকৈ কণ্ঠ কণ্টক
মধনীয় নয় থয়ান্ত আৰু মধনীয় নয় তয়ান্ত লাগিছে গতিকে ত বৰ্গৰ আখৰৰ লগত যোগ হোৱা দন্ত্য ন মধনীয় ন হৈছে ত বৰ্গৰ লগত কটৰ বৰ্গ বুলি ক'লে মধনীয় ত মধনীয় থ সেই গোটেইকেইটা কি বুলি ক'ব ত বৰ্গ বুলি কয় মধনীয় ত মধনীয় থ মধনীয় দ মূৰ্ধন্য দ মূৰ্ধন্য ধ মূৰ্ধন্য ন সেইকেইটা ঠিক তেনেকৈ পৰিষ্কাৰ বাৰিষা ই কাৰান্ত উপসৰ্গৰ পাছত থকা দন্ত্য স মধনীয় স হয় ই কাৰান্ত উপসৰ্গৰ পাছত থকা যিটো দন্ত্য স সেইটো কি হয় মূৰ্ধন্য স হয় বিষাত নিষিদ্ধ ই কাৰান্ত উপসৰ্গৰ পাছত থকা হিত হিজ হত ধাতুৰ দন্ত্য স মূৰ্ধন্য স হয় ঠিক তেনেকৈ কৃষক দুখ কিছুমান শব্দ স্বাভাৱিকতে মূৰ্ধন্য ন কিছুমান শব্দ স্বাভাৱিকতে মধনীয় স হয় কৃষক দুখটো স্বাভাৱিকতে হোৱা মধনীয় স এতিয়া আন এটা প্ৰশ্নলৈ আহিছোঁ ব্যাস বাক্যসহ সমাসৰ নাম লিখা বুলি পৰীক্ষাত সঘনে অহা দেখিবলৈ পোৱা যায় গতিকে সমাসৰ বিষয়েও মই এটা ভিডিঅ' প্ৰস্তুত কৰি থৈ দিছোঁ ডেছক্ৰিপশ্যনত লিংক দিছোঁ ভিডিঅ'টো চাই ল'ব তেতিয়া সমাসৰ বিষয়ে সম্পূৰ্ণভাৱে বুজিব মই এই ভিডিঅ'টোত মাত্ৰ পৰীক্ষাত সঘনে অহা সমাসকেইটাৰ বিষয়েহে দিবলৈ চেষ্টা কৰিছোঁ আমি পোনে পোনে ভিডিঅ'টোৰ মাজলৈ গৈছোঁ ৰাম ৰাৱণ ৰাম ৰাৱণ বুলি যদি এনেকৈ থাকে তেনেহ'লে লিখিব লাগিব ৰাম আৰু ৰাৱণ এটা আৰুটো ভৰাব লাগিব আৰু এই বস্তুটো ৰাম আৰু ৰাৱণ আৰু যেতিয়া আহি যাব তেতিয়া সেইটো কি হ'ব ইতৰে তদন্ত হ'ব ভাই ককাই ভাই আৰু ককাই এইটো দ্বন্দ্ব সমাসে ইটৰ এটো দ্বন্দ্বই আলি পদূলি আলি আৰু পদূলি সেইটো ইটৰ এটো দ্বন্দ্বই ঠিক তেনেকৈ দম্পতি জায়া উ পতি সেইটো দ্বন্দ্ব সমাসে জায়া উ পতি ঠিক তেনেকৈ ত্ৰিফলা ত্ৰিফলৰ সমাহাৰ এইটো হৈছে দিগু সমাস যেতিয়া সংখ্যাবাচক শব্দ আহিব তেতিয়া সেইটো কি হয় দিগু সমাস হয় ত্ৰিফলৰ সমাহাৰ আকৌ ত্ৰিজগত ত্ৰিজগতৰ সমাহাৰ দুমাহী দুই মাহৰ সমাহাৰ দুইটো কি হয় সংখ্যাবাচক শব্দ হয় গতিকে সংখ্যাবাচক শব্দ আহিলে দুমাহী হ'ব অঁ সেই চৰি দিগু সমাস হ'ব নেক্সট নৱৰত্ন নৱৰত্নৰ সমাহাৰ সপ্তৰ্ষি সপ্তৰ্ষিৰ সমাহাৰ পঞ্চতীৰ্থ পঞ্চতীৰ্থৰ সমাহাৰ শতাব্দী শত অব্দৰ সমাহাৰ এইবিলাক হৈছে দিগু সমাস নেক্সট বছেৰেকীয়া এক বছৰৰ মূৰত হয় যি এইটো এটা দিগু সমাসেই হ'ব কাৰণ এক বস্তুটো কি হয় সংখ্যাবাচক শব্দ নেক্সট আহিছে পীতাম্বৰ পিত পিত বৰণীয়া অম্বৰ যাৰ পিত বৰণীয়া অম্বৰ যাৰ যাক যাৰ তেনেকৈ যদি লাষ্টত থাকে তেনেহ'লে আমি কি দিব লাগিব বহুব্ৰীহী সমাস দিব লাগিব হাত দীঘল যাৰ এইবিলাক কি হয় বহুব্ৰীহী সমাস চক্ৰ আছে পানীত যাৰ চক্ৰপাণী বহুব্ৰীহী সমাস পদ্মনাভ পদ্ম আছে নাভিত যাৰ বহুব্ৰীহী সমাস বিনা পানী বিনা আছে পানীত যাৰ বিকুদৰ বৃক্ষ নামে অগ্নি আছে উদৰত যাৰ সুপৰ্ণখা সুপৰ নিচিনা নখ যাৰ কুলা কনিয়া কুলাৰ দৰে কাণ যাৰ সাপ্তাহিক সাত দিনৰ মূৰত ওলাই যি সাপ্তাহিক সাত দিন বুলি কৈছে এইটো আচলতে হেৰি হ'ব এই দিগু সমাস হ'ব সাত দিনৰ মূৰত ওলাই যি এইটো দিগু সমাস বাকীকেইটা বহুব্ৰীহী হ'ব নেক্সট মহাবাহু মহৎ বাহু যাৰ মহাবাহু এইটো বহুব্ৰীহী সমাস জলত চৰে যি বহুব্ৰীহী সমাস নেক্সট বাঘে খোৱা বাঘে খাইছে যাক বাঘে খোৱা গৃহস্থ গৃহত থাকে যি মাটি কঁঠাল কঁঠালৰ দৰে ফল মাটিত হয় যি এইবিলাক চব বহুব্ৰীহী সমাস কুকুৰ নেচিয়া কুকুৰৰ নেজৰ দৰে নেজ যাৰ সেইটো হৈছে বহুব্ৰীহী সমাস নেক্সট উৰাজাহাজ উৰা যি জাহাজ উৰাজাহাজ কৰ্মধাৰয় হয় হিংসাখন হিংস যি আসন এই যি শব্দটো আমি মাজত দেখিবলৈ পাইছোঁ এনেকৈ যদি মাজত দেখিবলৈ পাওঁ তেনেহ'লে কৰ্মধাৰয় হ'ব উৰা যি জাহাজ উৰাজাহাজ সিংহ যি আসন সিংহাসন মহাপুৰুষ মহৎ যি পুৰুষ মহাপুৰুষ কা পুৰুষ কু যি পুৰুষ কা পুৰুষ পিতল চকু পিতল বৰণৰ যি চকু পিতল চকু শুক্লপক্ষ শুক্ল যি পক্ষ এইবিলাক হৈছে কৰ্মধাৰে নেক্সট মৌচাক মৌৰ চাক তৎপুৰুষ অৰ্থাৎ ইয়াত কি লাগিছে বিভক্তিযোগ হৈছে বিভক্তিযোগ হ'লে তৎপুৰুষ সমাস হয় মৌচাক চোৰ ধৰা চোৰক ধৰা এইবিলাক তৎপুৰুষ সমাস
নেক্সট বনবাস, বনত বাস, হাতে সজা, হাতেৰে সজা, অৰ্থাৎ প্ৰথম পদটোত বিভক্তি যোগ হয় আৰু প্ৰথম পদটোত বিভক্তি যেতিয়া যোগ হয় তেতিয়া সেইটো কি হ'ব, তৎপুৰুষ সমাস। আশাতীত, আশাৰ অতীত, গছৰা, গছৰ পৰা সৰা, আচলতে প্ৰথম পদটো দেখিবলৈ পাইছে বিভক্তি যোগ হৈছে গছৰ, গছ গছৰ, ৰ এটা যোগ হৈছে, গতিকে এইবিলাক বিভক্তি যোগ হৈছে, বিভক্তি যোগ হ'লে তৎপুৰুষ সমাস হয়। নেক্সট আজীৱন, জীৱন পৰ্যন্ত, এইবিলাক অব্যয়ভাৱ, আজীৱন জীৱন পৰ্যন্ত অব্যয়ভাৱ, অব্যয়ভাৱত সাধাৰণতে পৰ্যন্ত, অভাৱ, সমীপ, সদৃশ এইবিলাক আমি দেখিবলৈ পাওঁ। অসুখ, সুখৰ অভাৱ, অসুখ, উপবন, বনৰ সমীপ, দুৰ্ভিক্ষ, ভিক্ষাৰ অভাৱ, উপগ্ৰহ, গ্ৰহ, সদৃশ, এইবিলাক হৈছে অব্যয়ভাৱ সমাস। তেন্তে আমি কি পালোঁ, ইতৰ এটা দণ্ডত আমি কি পালোঁ, আৰু পালোঁ। দ্বিগু সমাসত কি পালোঁ, সংখ্যাবাচক শব্দ পালোঁ। বহুব্ৰীহী সমাসত কি পালোঁ, আমি যাৰ, যাক, লাষ্টত যেতিয়া যাৰ, যাক এইবিলাক হয়, যি হয়, সেইবিলাক কি হয়, বহুব্ৰীহী সমাস হয়। তাৰপাছত আমি কৰ্মধাৰে পালোঁ, কৰ্মধাৰে যি বস্তু, যিটো যি, যিটো কি হয়, মাজত বহে, যেনেকৈ উৰা, যি, জাহাজ, মাজত আহে, সিংহ, যি এখন, ঠিক তেনেকৈ তৎপুৰুষ সমাসত আকৌ পদৰ প্ৰথম পদটোত কি হয়, বহুবচন যোগ হয়। ঠিক তেনেকৈ অব্যয়ভাৱত পৰ্যন্ত, অভাৱ, সমীপ, সদৃশ এইবিলাক যোগ হয়। এইবিলাক হৈছে পূৰ্বতে আহি যোৱা কিছুমান সমাস। তেন্তে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, নেক্সট পুনৰ নতুন এটা বিষয়ত আমি ভিডিঅ' লৈ আহিম।